নমস্কাৰ, আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। মই আজি আপোনালোকক ফ্ৰেছ ফ্লাৱাৰ এৰেঞ্জমেণ্ট দেখুৱাবলৈ লৈছোঁ। বৰষুণৰ বতৰত ফুলবোৰ বেয়া হৈ যাবলৈ লৈছে, গতিকে ভাবিলোঁ এটা এনেধৰণে খুব ধুনীয়াকৈ ফ্লাৱাৰ এৰেঞ্জমেণ্ট কৰোঁ, লগতে আপোনালোককো শ্বেয়াৰ কৰিলোঁ। তাৰ বাবে লৈছোঁ মই এৰিকা পাম। আমাক যিমানখিনি দৰকাৰ হয় সিমানখিনি পাতহে আমি কাটি আনিব লাগে, কাৰণ বেছিকৈ কাটিলে গছজোপাও কষ্ট পাব আৰু নষ্ট হৈ যাব বুলিও বেয়া লাগে। সেয়েহে মই একেবাৰেই হিচাপতেই পাতকেইখিলা কাটি আনিছোঁ আৰু লিলিয়ামৰ ফুল কেইপাহমান লৈছোঁ আৰু অৰিয়েণ্ট এভাৰগ্ৰীণ ড্ৰেছিনাৰ পাতকেইখিলামান লৈছোঁ। এনেধৰণে যদি বুকে বনাই আমাৰ বেডৰুমত বা ডাইনিং টেবুলত আৰু ড্ৰয়িং ৰুমত এনেধৰণে ৰাখোঁ, খুবেই ভাল লাগে, মনটো প্ৰফুল্ল হৈ থাকে। আৰু এয়া লৈছোঁ অয়াচিছ টুকুৰা আগতে মই ইউজ কৰা হয়, কাৰণ মই ইণ্টাৰনেশ্যনেল ফ্লাৱাৰ কম্পিটিশ্যনত এবাৰ এনেধৰণেৰে বুকে বনোৱাত কম্পিটিশ্যনত জইন কৰিছিলোঁ আৰু সেই টুকুৰাই আছিলে। এতিয়া মই আকৌ পুনৰবাৰ ব্যৱহাৰ কৰিছোঁ। ইমান ডাঙৰকৈ নলৈ সৰুকৈও আপোনালোকে ল'ব পাৰিব, পিচ কৰি কাটি ল'ব। আৰু এই টুকুৰা ব্যৱহাৰ কৰাৰ আগতে পানীত ভালদৰে তিয়াই ল'ব। মই আপোনালোকক পানীত তিওৱাটো দেখুৱাব নোৱাৰিলোঁ আৰু সেয়েহে আপোনালোকক মই এতিয়া কৈ দিছোঁ। আপোনালোকে জাষ্ট তিয়াই পেলাই উলিয়াই লৈ আহিলেও হ'ব। আৰু এনেধৰণে পাতবোৰ মই পিৰামিডৰ আকাৰত কাটি ল'লোঁ। আপোনালোকে ৰাউণ্ড শ্বেপতো কাটিব পাৰে। মই পিৰামিডৰ আকাৰত কাটি এতিয়া এনেদৰে গুজি দিলোঁ নিজৰ মনৰ পচন্দৰ অনুসৰি। যিটোৱে শ্বেপ দিব বা যিটোৰ আকাৰত আমি বনাম বুলি ভাবোঁ তেনেকৈ আমি বনাই ল'ব পাৰোঁ। অকল পাতৰে কৰিলেও ভাল লাগে, কেতিয়াবা অকল ফুলেৰেও কৰিব পাৰি। এতিয়া মই এন্থুৰিয়াম দি দিছোঁ ইয়াত, আৰু প্ৰত্যেকটো এন্থুৰিয়ামৰে মই ষ্টেপ বাই ষ্টেপকৈ ৰাখিছোঁ। এয়া দিছোঁ মই য়েল্ল' বটল ব্ৰাছ বুকেট দিলে খুব ভাল লাগে। আৰু তাৰোপৰি ড্ৰেছিনা পাতবিলাক আমি ল'ব পাৰোঁ। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ পাত আছে, সেই পাতবোৰ আমি ইয়াত ব্যৱহাৰ কৰিব পাৰোঁ বুকেট বা ফ্লাৱাৰ এৰেঞ্জমেণ্টত। যিকোনো আজিকালি সকলোতেই ফ্লাৱাৰ এৰেঞ্জমেণ্টটো বহুতো ডিমাণ্ডিং, গতিকে আমি এইটো শিকি থ'লে আমাৰ নিজৰো ভাল আৰু আনৰ কাৰণেও আমি কিবা এনেধৰণে এৰেঞ্জমেণ্ট কৰি দিব পাৰিম। বিয়া বা বাৰ্থডে পাৰ্টিত আজিকালি ফ্লাৱাৰ এৰেঞ্জমেণ্ট নহ'লে নহয়েই। আৰু এইবিলাকত সময় কটাই বা সময় দি মই খুব ভাল পাওঁ। ইয়াতকৈ হয়তো আৰু ভাল লগা কাম মোৰ একোৱেই নাই। মই অলপমান অসুখীয়া, আপোনালোকে হয়তো নাজানে। তথাপিতো মই ফুল বহুতেই ভাল পাওঁ কাৰণে মোৰ অসুখেও মোক বাধা দিব নোৱাৰে এইবিলাক কামৰ পৰা। এতিয়া এনেধৰণে হৈ যোৱাৰ পাছত মই ড্ৰেছিনা পাতখিলা ৰোল কৰি পেলাই ইয়াত লগাই দিম। আৰু কেনেকৈ ৰোল কৰোঁ আপোনালোকে চাই থাকিব। আৰু মোৰ এই বুকেটো বা ফ্লাৱাৰ এৰেঞ্জমেণ্ট কেনেকুৱা লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব। আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু লগতে বেল আইকনটোত প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহে মোৰ এনেকুৱা ধৰণৰ ফ্লাৱাৰ এৰেঞ্জমেণ্টেই হওক, ফ্লাৱাৰ কিছুমান যিবিলাক ফ্লাৱাৰ বিষয়ে কথা থাকে বা জানিবলগীয়া থাকে, সেইবিলাক আপোনালোকে জানিব পাৰিব। আৰু নজনাটো মোক সুধিব, মই যিখিনি মোৰ অভিজ্ঞতাৰ পৰা জ্ঞান আহৰণ কৰি থৈছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এনেধৰণে মই আৰিয়ান এভাৰগ্ৰীণ ড্ৰেছিনা পাতটো ল'লোঁ, লৈ পেলাই এনেকৈ দিছোঁ। আপোনালোকৰ ইচ্ছা অনুসৰি কেইবাটাও দিব পাৰে। এয়া মই আজি প্ৰথম আপোনালোকক বনাই দেখালোঁ। আৰু এনেকুৱা বিভিন্ন ধৰণৰ বুকেবোৰ বনাই বা ফ্লাৱাৰ এৰেঞ্জমেণ্ট কৰি মই আপোনালোকক দেখুৱাই যাম। গতিকে সদায় চাই থকাসকলে মোক যাতে লাইক এটা কৰিবলৈ কৃপণালি নকৰিব। আপোনালোকৰ মৰম চেনেহৰ কাৰণে হয়তো মই অকণমান হ'লেও আগুৱাই যাব পাৰিছোঁ। আৰু এনেধৰণে অলপমান পানী স্প্ৰে কৰি দিব শেষত। আজিলৈ আহিছোঁ, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।